শ্ৰীমন্ত শংকৰদেৱ সংঘৰ তিৰান্নব্বৈ সংখ্যক অধিৱেশন হ'লে মাজত মাথো কেইটামান ঘণ্টা বাকী তাৰ মাজতে যি খেতিপথাৰ আছে খেতিপথাৰত শিবিৰ নিৰ্মাণক লৈ ব্যাপক প্ৰস্তুতি চলিছে কিয়নো কেইঘণ্টামান পিছতে ইয়াতে প্ৰায় পঞ্চাছ হাজাৰতকৈ অধিক লোকে ধৰ্মপ্ৰাণ ৰাইজে ইয়াতে আহি আশ্ৰয় গ্ৰহণ কৰিব ইতিমধ্যে ইয়াতে কেইবাগৰাকীমান বাপ বাপ আই মাতৃসকল আছে তেওঁলোকৰ পৰা জানিবলৈ বিচাৰিম আচলতে কেনেধৰণৰ আয়োজন চলিছে ইয়াত কৃষ্ণ যোৱা পঁচিছ ডিচেম্বৰৰ পৰাই আমাৰ ইয়াত তিৰান্নব্বৈ সংখ্যক অধিৱেশনৰ কাৰণে আমি প্ৰস্তুতি আৰম্ভ কৰিছোঁ লগতে আমি শিবিৰ পৰিচালনা সমিতিৰ মই সভাপতি আৰু সম্পাদক আছে আমি আমাৰ দায়িত্ব আছে শিবিৰৰ সেয়েহে আমি শিবিৰত দায়িত্ব বহন কৰি যোৱা পঁচিছ ডিচেম্বৰৰ পৰাই আমি এতিয়ালৈ আমাৰ এশ এঘাৰটা শিবিৰ বনোৱা হৈছে লগতে এই এ এশ এঘাৰটা শিবিৰৰ বাহিৰেও আমাৰ স্কুল সংঘ এইবিলাকৰ পৰাই আমি বাইছটা ঘৰ থকাৰ কাৰণে সংগ্ৰহ কৰিছোঁ প্ৰায় আমাৰ অসম তথা ভাৰতবৰ্ষৰ পৰা প্ৰায় পঁচপন্নখন জিলাৰ পৰাই ইয়াত আমাৰ ভকত বৈষ্ণৱ আহিব আইসকাল আহিব তেখেতসকলে জানো এইকেইদিন সুখেৰে থাকিব পাৰে তাৰ বাবে আমি শৱালৰ পৰাই চব দিহা কৰিছোঁ কৃষ্ণ হয় অসমৰ বিভিন্ন বিভিন্ন ঠাইৰ লগতে ভাৰতবৰ্ষৰ বা ভাৰতবৰ্ষৰ কিছু কিছু জিলাৰ পৰা ইয়াতে শ্ৰীমন্ত শংকৰদেৱ সংঘৰস্থলীলৈ বহু লোক আহিব সমাগম হ'ব আৰু তাকে লৈ তেওঁলোকে যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় তাৰ বাবে ইয়াতে শিবিৰসমূহত তেওঁলোকক থকা হোৱাৰ ব্যৱস্থা ব্যৱস্থা লৈছে আচলতে আপোনাৰ যিসকল শিবিৰত অংগ থাকিব তেওঁলোক তেওঁলোক খোৱা লোৱাৰ ব্যৱস্থাৰ ক্ষেত্ৰত কেনেকুৱা কৃষ্ণ আমাৰ পঁচপন্নখন জিলা শাখা আছে তাৰ পৰা আহিব সমান সংখ্যকে আহিব যিমানখিনি আহে সেইখিনি থকা হোৱাৰ সু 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 ব্যৱস্থা কৰা হৈছে আমাৰ প্ৰায় দহ হাজাৰ ভকত বৈষ্ণৱে একেলগে বহি আহাৰ গ্ৰহণ কৰিবৰ কাৰণে আমাৰ ভোজনলৈ নিৰ্মাণ কৰা হৈছে প্ৰাত গীতৰ বাবে আমাৰ শৌচাগাৰ পানী ব্যৱস্থা কৰা হৈছে গতিকে এইটো আমাৰ এই ক্ষেত্ৰত চৰকাৰেও যথেষ্টখিনি সহায় সহযোগ কৰিছে গতিকে এইখিনিৰ কাৰণে যাতে কাৰো একো সুবিধা নহয় তাৰোপৰি আমাৰ প্ৰতি সংগী গৃহীয়ে বিভিন্ন ধৰণৰ লাড়ু পিঠাও এইবিলাক যা যোগাৰ কৰিছে যাতে তেখেতলোকে ৰাতিপুৱাৰ ভাগত আপ্যায়ন কৰিব পাৰি আৰু বিভিন্ন আই মাতৃসকলে বিনামূলীয়াকৈ চাহ বিতৰণৰ কাৰণেও ইতিমধ্যে প্ৰস্তুতি চলাই আছে যিকোনো প্ৰকাৰে যাতে আই বাহিৰৰ পৰা অহা বাপ বান্ধৱসকলে ইয়াত যাতে কোনো অসুবিধা নাপায় তাৰ কাৰণে পূৰ্ণভাৱে প্ৰস্তুতি চলাই থকা হৈছে আৰু অহা বিভিন্ন বাপ বান্ধৱ ভকত বৈষ্ণৱৰ লগতে আই মাতৃসকল যিসকল আহিছে তেওঁলোকে যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় তাৰ বাবে এই শিবিৰসমূহত থকা থকা খোৱাৰ সকলো ব্যৱস্থা কৰিছে এগৰাকী সেৱিকা আছে আচলতে যিসকল তোমালোকৰ কাম কি হ'ব কৃষ্ণ আমাৰ কাম হ'ব যিসকল আই বাপ তেওঁলোকক ভালকৈ আদৰিব লাগিব যিসকল সেৱক সেৱিকা আছে তেওঁলোকে যাতে নিজৰ নিজৰ দায়িত্বসমূহ সুচাৰুৰূপে পালন কৰিব পাৰে তাৰ বাবে ব্যৱস্থা ব্যৱস্থা গ্ৰহণ কৰিছে আৰু অসমৰ এনেধৰণৰ বিভিন্ন ঠাইৰ পৰা অহা লোকসকলে তেওঁলোকে নিজৰ নিজৰ কৰ্ম কৰ্মত তেওঁলোকে গুৰুত্ব দিছে এগৰাকী মাতৃ আছে তেওঁৰ পৰা জানিব বিচাৰিম কেনেকুৱা প্ৰস্তুতি কেনেকুৱা খুব ভালে প্ৰস্তুতি খুব ভালে চলি আছে কেনেকুৱা আপোনালোকে যিসকল বাহিৰৰ পৰা আহিব কেনেধৰণৰ সেৱা খুব ধুমধামেৰে আগবাঢ়ি আছে গোটেই আগবাঢ়ি গৈ আহিছে ভালেই আৰু প্ৰায় পঞ্চাছ হাজাৰতকৈ অধিক লোকে শিবিৰসমূহত আশ্ৰয় গ্ৰহণ কৰিব এই শংকৰদেৱ সংঘৰ যি পথাৰ আছে ইয়াতে আশ্ৰয় গ্ৰহণ কৰিব তাৰ বিপৰীতে বিভিন্ন ধৰণৰ সংঘ অথবা বিদ্যালয়ত আন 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 লোকসকলেও ইয়াতে অংশগ্ৰহণ কৰিব এগৰাকী আন এগৰাকী সম্পাদক আছে কি হ'ব কৃষ্ণ জয় জৰিয়তে আমি সমূহ ৰাইজলৈকে ধন্যবাদ জনাইছোঁ যিখিনি আমাৰ বাপ বান্ধৱে আহি শিবিৰ নিৰ্মাণত সহায় সহযোগিতা কৰিলে তেখেতসকলক আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু লগতে আমাৰ চৰকাৰে যিখিনি আমাক সহায় সুবিধা দিছে তাৰ কাৰণে চৰকাৰক ধন্যবাদ দিছোঁ আৰু লগতে আমাৰ ইয়াত যিখিনি ভকত বৈষ্ণৱ আহিব তেখেতসকলৰ থকাৰ কাৰণে যি সুবিধা কৰা হৈছে তাৰ লগতে পেচা পাইখনৰ ব্যৱস্থা কৰা হৈছে পানীৰ ব্যৱস্থা কৰা হৈছে আৰু একেলগে বহি দহ হাজাৰ ভকত বৈষ্ণৱেই আহাৰ গ্ৰহণ কৰিব পাৰিব তাৰ কাৰণে আমাৰ ৰন্ধনশাল ইতিমধ্যে সাজু কৰা হৈছে আনহাতে আমাৰ এটা বৃহৎ শিবিৰ এটা নিৰ্মাণ কৰা হৈছে তাত সেৱক সেৱিকাসকল দহ বজাৰ সেৱকেৱিকা একেলগে থাকিব পাৰিব আৰু এটা পঁচিছ হাজাৰত পঁচিছ লাখতকৈ অধিক ধৰ্মপ্ৰাণ ৰাইজে এই শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনস্থলীতে তেওঁলোকে সমাগম হ'ব তিনিদিনৰ ভিতৰত ভি ভি আই পিৰ পৰা ভি আই পিৰ পৰা আদি কৰি ভকত বৈষ্ণৱ আই মাতৃৰ লগতে বিভিন্ন ধৰ্মাৱলম্বী লোকে ইয়াতে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু তাক লৈ উশল মাহল পৰিৱেশে বিৰাজ কৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যিস্থলীত